নমস্কাৰ আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ইমৰান আলী ৰচিত এটি চুটি গল্প চুটি গল্পৰ ৰেখিৰ নাম অচিনাকি চিঞৰ জয়া ৰাতি ইফালে আকৌ কিনকিনীয়া বৰষুণ তাতে লকডাউনো চলি আছে সন্ধিয়া হোৱাৰ লগে লগেই জনশন্য হৈ পৰিছিল চাৰিওফালৰ পৰিৱেশ মাজে মাজে কুকুৰৰ ভোক ফুকন আৰু পুলিচৰ বা এম্বুলেঞ্চ গাড়ীৰ চাইৰেনৰ বাহিৰে একো শব্দই শুনা নাযায় আজি বেলেগ দিনৰ পৰা অলপ পৃথক পৰিৱেশ ঘোষ মৰা অন্ধকাৰৰ সৈতে মোৰ ঘৰৰ সন্মুখৰ বাটত মানুহৰ অহা যোৱাও নাই য'ত গৰমৰ দিনত আধা ৰাতিলৈকে অহা যোৱা আছিল দিনটোত হাড় ভগা পৰিশ্ৰম অলপ বেছিকৈ সেয়ে সোনকালে মোৰ গাটো অলপ ভাগ হৈ পৰিছিল আৰু ভাৱ হৈছিল টোপনি ৰাতিও ভালেমান হৈছিল ৰাতি টোপনিৰ বাবে বাগৰ দিছিলোহে হঠাৎ এক অচিন শব্দত মোৰ টোপনি ভাঙি গৈছিল একেজাপে বিচনাত বহি গৈছিল শব্দৰ উৎস বিচাৰি বিচাৰি ইফাল সিফাল চাই একো নাপায় এয়া মোৰ মনৰ ভ্ৰম বুলি ভাবি পুনৰাই বিচনাৰ ফালে আগবাঢ়ি যাব ধৰাত আকৌ একেই শব্দ দৰ্জাখন খুলি মনে মনে বাহিৰলৈ ওলাই চাই মই এন্ধাৰ ভেদি বাহিৰত ওলোৱাৰ লগে লগে দেখিলোঁ এজন অচিনাকি যুৱক হাফ ফেন পিন্ধি দৌৰি আছে মই লগে লগে চিঞৰিলোঁ কোন থিয় বুলি কৈ তাৰ পিছপিনে চোচাল ৰাস্তা পাৰ হৈ সি বেছি দূৰ যাব নোৱাৰিল মই তাক পিছপিনৰ পৰা গবা মাৰি ধৰি বগৰাই দিলোঁ ৰাতিৰ অন্ধকাৰত তেওঁ আৰু মই ওচৰত কোনো নাই চাৰিওফালে চকু মেলি চাওঁতে মানুহৰ কোনো অস্তিত্বই নাপায় মই তাক পিছপিনৰ পৰা বেয়াকৈ ধৰাত তেওঁ বেছি শক্তি কৰিব পৰা নাছিল লগতে সুঠাম দেহাৰ সুন্দৰ ডেকা লাগিলেও ল'ৰাজন যথেষ্ট দুৰ্বল আৰু তাৰ গাৰ পৰা উৎকট গেলা পচা গোন্ধ ওলাইছিল তেওঁ মোক এৰি দিবলৈ কাটো অনুৰোধ কৰিছিল বাৰে বাৰে কৈছিল মই চোৰ নহয় মোক এৰি দিয়ক কিন্তু মই বিশ্বাসত ল'ব পৰা নাছিলোঁ কোনোমতে চোচোৰাই বগৰাই মোৰ ঘৰৰ মজিয়ালৈ লৈ আহি চিঞৰি চিঞৰি কৈছিল চুৰ ধৰিছো ওলাই অহা সোনকালে কোন আছা দাদাহঁতৰ লগতে ওচৰ চুবুৰীয়াও চিঞৰ শুনি ওলায় মই তাৰ গাত কাকো হাত উঠাব দিয়া নাছিল কিয়নো ৰাতি ঘৰত সোমোৱা প্ৰত্যেকে চোৰ নহ'বও পাৰে এফালে তেওঁক টনা আজোৰা কৰি ঘৰত আনি থকা অৱস্থাত তেওঁ বাৰে বাৰে কৈছিল মই চুৰ নহয় মোক এৰি দিয়ক ঘৰত লাহে লাহে মানুহ অলপ জোৰ মাৰিলে মই তাক ক'লোঁ তই যদি চুৰ নহয়েই মাছ ৰাতিখন ঘৰত কিয় সোমাইছিল উত্তৰত তেওঁ ক'লে মোৰ খোৱা বস্তুবোৰ কুকুৰে খাব আহিছে মই কুকুৰকেইটা খেদি খেদি এইখিনি পালোঁহে মই আৰু আমাৰ ওচৰ চুবুৰীয়াই সেইখিনি কথা বিশ্বাসত ল'ব পৰা নাছিল সেয়ে তাৰ থকা ঠাই চাব বিচৰাত আমাক লৈ গ'ল তাতে গৈ ইংলিটত আমাক দেখাই দিল সঁচাকৈ ঠাইডোখৰ গেলা পচা বস্তুৰ সৈতে এটা শুবৰ কাৰণে বস্তা কৰি আছিল আমি টৰ্চ মাৰি চাই থাকোঁতেই তেওঁ হুক শুকাই কান্দি উঠিছিল লগতে ভুৰ ভূৰাই আছিল মই এতিয়া কি খাম সকলোৰে চকুত চকু পালোঁ কাৰো মাত বোল নাই খন্তেকৰ কাৰণে সকলো আৱেগিক হৈ গৈছিল নিৰৱতা ভংগ কৰি মই ক'লোঁ তোৰ ঘৰ ক'ত আমাৰ গাঁৱৰে এজনৰ নাম ক'লে সিহঁতৰ সম্পৰ্কীয় বোলে মই অলপো সময় অপচয় নকৰি লগে লগে ফোন লগালোঁ সেইফালৰ পৰা উত্তৰ আহিলোঁ হয় চিনি পাওঁ এওঁলাৰ মৃণটো আমাৰ ভাল চিনাক মাজতে মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হৈ এইদৰে বিকাৰগ্ৰস্ত হৈছে ল'ৰাজন ভাল ঘৰৰ সন্ধান চোৰ নহয় সি মূৰৰ বেমাৰ বেছি হ'লে উত টোত পলাই গুচি যায় ফোনটো কাটি দিল আৰু পিছপিনে চাই দেখোঁ ল'ৰাজন নাই অলপ খাদ্য সামগ্ৰী দিয়াৰ ইচ্ছা আছে কিন্তু কিন্তু বহু দেৰিলৈকে বিচাৰি নাপায় হেৰাই গ'ল আন্ধাৰৰ কোনোবা দিশত আমি কেতিয়াবা ভাবো ন এই লকডাউনত অঘৰীৰ এটা বৃহৎ সংখ্যা খালী পেট বা গেলি পচি যোৱা খাদ্য গ্ৰহণ কৰি শুই আছে ভাবি ভাবি কেতিয়া ৰাতিপুৱা হৈ গ'ল গমকেই নাপায় ধন্যবাদ